নমস্কাৰ বন্ধুসকল, ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোক সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি পুনৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এটি নতুন ভিডিঅ'। কিন্তু ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটি ক্ষুদ্ৰ অনুৰোধ। আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক যাতে আমি দিয়া সকলোবোৰ নতুন ভিডিঅ' আপুনি চাব পাৰে। বন্ধুসকল, আজি মই এই ভিডিঅ'টিত আপোনালোকক জনাম নিজৰ দাঁতকেইটা কেনেকৈ উজ্জ্বল আৰু বগা কৰি ৰাখিব। সকলোৱে নিজৰ দাঁতকেইটা উজ্জ্বল আৰু বগা কৰি ৰাখিবলৈ চেষ্টা কৰে, কিন্তু বেছিভাগৰ ক্ষেত্ৰত পাতল হালধীয়া দাঁতে মানসিক অশান্তিৰ লগতে বিব্ৰত কৰি তোলা দেখা যায়। দাঁতনো কেনেকৈ উজ্জ্বল বগা কৰি ৰাখিব পাৰি সেই বিষয়ে তলত কেইটামান উপায় দিয়া হ'ল। দাঁত বগা কৰিবলৈ বেকিং পাউডাৰ অতিশয় কাৰ্যকৰী। পানীত তিয়াই লোৱা ব্ৰাছত টুথপেষ্টৰ লগত অকণমান বেকিং পাউডাৰ লগাই দাঁত মাজিলে কিছুদিনৰ ভিতৰতে দাঁত বগা হৈ যায়। নিশা শোৱাৰ আগতে অথবা ৰাতিপুৱা শুই উঠাৰ পিছতেই এনেদৰে দাঁত মাজিব লাগে। ষ্ট্ৰবেৰী ফলৰ সৰু সৰু গুটিবোৰ দাঁতৰ বাহিৰৰ অংশত ঘঁহিলে দাঁতৰ উজ্জ্বলতা বৃদ্ধি পায়। প্ৰতি সপ্তাহত কমকৈ দুবাৰকৈ ষ্ট্ৰবেৰীৰ গুটি ঘঁহিলে দাঁতত চামনি বন্ধা পৰ্দাবোৰ আঁতৰি যায় আৰু দাঁত উজ্জ্বল হৈ পৰে। এচিকুট নিমখ নেমু টেঙাৰ লগত মিহলাই দাঁত মাজিলে দাঁত বগা হয়। নেমু টেঙাৰ বাকলিয়াও দাঁত ঘঁহিব পাৰি। আমাৰ বহুতৰে চাহ আৰু কফিৰ প্ৰতি দুৰ্বলতা আহে। বহু লোকে দৈনিক পৰিমাণতকৈ অধিক এনেধৰণৰ পানীয় গ্ৰহণ কৰে। চৌদাজাতীয় পানীয়ৰ ক্ষেত্ৰতো একেধৰণৰ কথা প্ৰযোজ্য হয়। এই চাহ কফি আৰু চৌদাজাতীয় পানীসমূহ হ'ল দাঁতৰ শত্ৰু। এইসমূহে দাঁতৰ স্বাভাৱিক ৰং নষ্ট কৰি পেলায়। দাঁত ৰক্ষা কৰাৰ বাবে এইসমূহ গ্ৰহণ কৰাটো সম্পূৰ্ণৰূপে বাদ দিব লাগে। যদি এইবোৰৰ পৰা বিৰত থকা সম্ভৱ নহয় তেন্তে বিকল্প ব্যৱস্থা হিচাপে ষ্ট্ৰ বা পাইপ ব্যৱহাৰ কৰিব পৰা যায়। ৰাতিপুৱা শুই উঠিয়েই প্ৰথমে পানীৰে দাঁতকেইটা ধুই ল'ব লাগে। ইয়াৰ পিছত কমলা টেঙাৰ বাকলিৰে দাঁত ঘঁহিব লাগে। কমলা টেঙাৰ বাকলিত কেলছিয়াম আৰু ভিটামিন চি থকা বাবে ই দাঁতত থকা ক্ষতিকাৰক অনুজীৱবোৰক ধ্বংস কৰে আৰু দাঁত পৰিষ্কাৰ আৰু শক্তিশালী কৰি তোলাত সহায় কৰে। কাঠফুলাত প্ৰচুৰ পৰিমাণে পলিছেকেৰাইড থাকে। ই বেক্টেৰিয়াসমূহ ধ্বংস কৰে আৰু দাঁতত ৰন্ধ্ৰ হোৱাত বাধা দিয়ে। সেইবাবে কাঠফুলা গ্ৰহণ কৰিও দাঁত শক্তিশালী আৰু বগা কৰি তুলিব পৰা যায়। সেউজীয়া চাহত অধিক পৰিমাণত ফ্লৰাইড থাকে। তাৰোপৰি ই এণ্টি এচিডিটি হোৱাৰ বাবে এনেবিধ চাহ খালে দাঁতত হালধীয়া ৰং পৰাত বাধা দিয়ে। আগৰ দিনত মানুহে দাঁত উজ্জ্বল কৰি ৰাখিবলৈ ক'লা এঙাৰ ব্যৱহাৰ কৰিছিল। ই প্ৰকৃততে দাঁত চিকচিকীয়া কৰাত সহায় কৰে যদিও দাঁতৰ আলুৰ ক্ষতি কৰিব পাৰে। প্ৰতিবাৰ খোৱাৰ পিছত ভালদৰে মুখ কুলি কুলি কৰিব লাগে। এনেদৰে কুলি কুলি কৰাৰ ফলত দাঁতৰ ফাকত সোমাই থকা খাদ্য কণিকাবোৰ ওলাই আহে, ফলত দাঁত পৰিষ্কাৰ আৰু উজ্জ্বল কৰি ৰখাত সহায়ক হয়। আমি বহুতেই নাজানো যে পিঁয়াজ দাঁতৰ বাবে অতি উপকাৰী। পিঁয়াজত এণ্টিমাইক্ৰবিয়াল আৰু এণ্টিছেপ্টিক উপাদান থাকে। এই দুটা উপাদানৰ বাবে কেঁচা পিঁয়াজ খোৱাত দাঁত উজ্জ্বল হয়। বন্ধুসকল, আজিলৈ এইখিনিয়েই। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু শেষত আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ।